চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থা আৰু চন্দ্ৰপুৰ আঞ্চলিক বিহু সন্মিলনী যৌথ উদ্যোগত যোৱা 31 তাৰিখৰ পৰা অহা 12 এপ্ৰিললৈ এই 12 দিনে আমি বিহু নাচ কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। চন্দ্ৰপুৰ অঞ্চলৰ যি উঠি অহা প্ৰজন্ম, এই উঠি অহা প্ৰজন্মক বিহুৰ প্ৰতি আকৃষ্ট কৰাৰ উদ্দেশ্যৰে আমি এই কৰ্মশালা যোৱা বছৰৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এই যি আমাৰ কৰ্মশালা, এই কৰ্মশালাত আমাৰ এই বৃহত্তৰ চন্দ্ৰপুৰ অঞ্চলটি প্ৰায় 500টাধিক ঢুলীয়া আৰু নাচনীয়ে অংশগ্ৰহণ কৰিছে। প্ৰতিটো ৰাজনৈতিক দলে বজাইছে নিৰ্বাচনী ৰণতংকা। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত জনতাৰ বাবে আছে কি? কংগ্ৰেছৰ বিৰুদ্ধে জনতাক দিছে কি প্ৰতিশ্ৰুতি? AIUDF ফেক্টৰ হ'ব নেকি এইবাৰৰ নিৰ্বাচনত? প্ৰতিটো দলৰ প্ৰতিনিধিয়ে জনতাক ক'ব তেওঁলোকৰ প্ৰতিশ্ৰুতিৰ কথা। ষ্টাৰ চিমেণ্ট 24ত চৰকাৰ কাৰ? পাৱাৰ্ড বাই ডাটা মিছন